প্ৰেম মানেইতো মিলন নহয়। সেই যে সন্ধিয়াটো চিপচিপীয়া বৰষুণ জাক ফালি আধা লিটাৰ চুলি কোচাৰে তুমি স্কুটিখন ৰখাইছিলা। দাদা চাহ একাপ দিব না? সম্ভৱ সেইদিনা তোমাৰ প্ৰথম গধূলি আছিল। তোমাৰ চুলিৰ পৰা উফৰি আহিছিল ক্লিনিক প্লাছৰ গোন্ধ। কিয় জানো তোমাক দেখি সেইদিনা আপোনা আপুনি পৰি ৰৈছিল হাতৰ চিগাৰেটটো। ডুবি যাবৰ মন গৈছিল তোমাৰ চাহৰ পিয়লাত। একেথৰে যেন চাই ৰম তোমাক। হেৰুৱা সপোন কিছুমানে আকৌ শিপাইছিল। কেনেকৈ যে সোমাই যাওঁ তোমাৰ মন আকাশত। বগা দুপাটাখন উৰুৱাই বেক গেটত পিছদিনা তুমি ৰৈ আছিলা। তোমাৰ ওঠৰ ফাকেৰে বাগৰি অহা সোণাৰু বুলীয়া হাঁহিটোত ওলমি ৰৈছিল মোৰ মৰম। মাতিম বুলিও সাহস হোৱা নাছিল জানা। তুমি লাইব্ৰেৰীলৈ যোৱা দেখি কাজু গছ কেইজোপাৰ আৰেদি অনুমতিবিহীনভাৱেই কেমেৰাত তোমাক আবদ্ধ কৰিছিলোঁ। তোমাৰ খোজৰ বাটত দুবৰীয়ে হাঁহিছিল। তোমাৰ বাবে সেন্দুৰ কিনাৰ সপোন এটাই পোখা মেলিছিল সেইদিনা। কলেজ ফ্ৰেছাৰ্ছৰ সেই দিনটো। উফ, হালধীয়া চাদৰখনেৰে লিপিত খাই লাগি আছিল তোমাৰ উঠন শৰীৰ। ডাঠকৈ লগোৱা ৰঙা লিপষ্টিক তোমাৰ দুচকুৰ নীলাই বলিয়া কৰিছিল মোক। আৰু হঠাৎ, দাদা মোৰ প্ৰগ্ৰেমটো কেতিয়া চাই দিব নেকি? কি যে কোমল তোমাৰ মাত। লিষ্টখন তোমালৈ আগবঢ়াই দিছিলোঁ। তুমি ধন্যবাদ দি গুচি গলা। কিবা সোধাৰ সাহসো নহ'ল। হওক দিয়া, তোমাৰ নামটো অন্তত জানিলোঁ। ৰাতি ৰুমত তোমাৰ নামটো ফেচবুকত চাৰ্চ কৰাত লাগি গ'লোঁ। হঠাৎ তোমাৰ প্ৰফাইল বায়' খুচৰিলোঁ, ইন এ ৰিলেশ্যনশ্বিপ উইথ ... সপোনবোৰ বুকুতেই শেষ হৈ গ'ল। চিগাৰেট এটা জ্বলাই লৈ গণেশ ঘাটৰ সূৰ্যাস্তক লৈ দেখা সপোনবোৰ, কোল পাৰ্কৰ কল্পনাবোৰ মচি পেলালোঁ। ভালে থাকা তুমি। প্ৰেম মানেইতো মিলন নহয়। এতিয়া যে তুমি দূৰ, ধোঁৱাতেই গলিছে মোৰ হৃদয় ৰঙী ফাগুন। নিচুকাই নিজকে নিজে আঁকিছো সপোন, তুমি যে মোৰ